ষ্টুডেণ্টছ মেক্সিমাম ছাত্ৰ ছাত্ৰীক মই দেখোঁ, তেওঁলোকে যিকোনো পঢ়া বস্তু এটা সোনকালে পাহৰি যায়, তেওঁলোকৰ মনত নৰয়, বা মনত থাকিলেও তেওঁলোকৰ সেইটো দীৰ্ঘস্থায়ী নহয়, সোনকালে পাহৰি যায়। তো আজিৰ ভিডিঅ'ত ডিছকাছ কৰিব গৈ আছোঁ পাঁচটা ষ্টেপ। সেই পাঁচটা ষ্টেপ যদি আমি ফ'ল' কৰোঁ, আমাৰ মনত থাকিব সোনকালে, যিকোনো বিষয়বস্তু আমাৰ মনত সোনকালে থাকিব আৰু সেইটো দীৰ্ঘস্থায়ী হ'ব, অৰ্থাৎ বেছি দেৰিলৈকে মনত থাকিব, বহুত দিনলৈকে মনত থাকিব। তেন্তে আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। ফাৰ্ষ্ট ষ্টেপটো যদি আমি ডিছকাছ কৰোঁ, পঢ়া আমি চাওঁ বহুতো ছাত্ৰ ছাত্ৰীয়ে কি কৰে, মুখস্থ কৰে বা বস্তুটো পঢ়ি লয়, কিন্তু তেওঁলোকে নিলিখে। নিলিখাৰ ফলত তেওঁলোকৰ বস্তুটো এটা টাইমলৈকেতো মনত থাকি যায়, কিন্তু তাৰপিছত কিন্তু তেওঁলোকে পাহৰিব ধৰে। গতিকে ফাৰ্ষ্ট ষ্টেপটোত আমি কি কৰিব লাগিব, আমি যোনখিনি পঢ়িলোঁ সেইখিনি এবাৰ লিখিব লাগিব। এতিয়া বহুতো ছাত্ৰ ছাত্ৰী সেইটো ভাবি আছে হয়তো, যে ইমান ডাঙৰ এটা পেজ দুটা পেজ তেনেকুৱা কুৱেশ্যন আনচাৰ লিখাটো কিদৰে পচিবল, কাৰণ সেইখিনি যদি লিখিব যাওঁ আমি পঢ়িম কেতিয়া, টাইমটো নহ'ব। গতিকে তেনে ক্ষেত্ৰত তোমালোকে এটা কাম কৰিব পৰা, ছামাৰিবিলাক লিখিবা, যোনখিনি মেইন পইণ্ট সেইখিনি লিখিবা, গোটেইখিনি লিখাৰ প্ৰয়োজন নাই। যোনখিনি ধৰা এটা এটা কুৱেশ্যনত আমাৰ যোনটো সুধিছে সেইটোৰ কাৰণে আমাৰ কি কি মেইন পইণ্ট আছে পাৰ্টিকুলাৰ আনচাৰটোত, সেই মেইন পইণ্টখিনি তোমালোকে যদি এবাৰ লিখি পেলাই চাই লোৱা, তেতিয়াহ'লে সেইখিনি দীৰ্ঘস্থায়ী হ'ব। তাৰ লগতে আমি যেতিয়া লিখোঁ তেতিয়া আমাৰ কি কৰোঁ, আমাৰ ৰাইটিং স্কিলটো ইউজ কৰাৰ লগে লগে আমাৰ ব্ৰেইনে কাম কৰা ষ্টাৰ্ট কৰি দিয়ে। আৰু ব্ৰেইনত যেতিয়া আমি লিখাৰ ক্ষেত্ৰত আমি যেতিয়া সেইখিনি ইউজ কৰোঁ, ব্ৰেইনত সেইটো ৰখি যায়। গতিকে আমি এইটো ষ্টেপ ফাৰ্ষ্টতে ইউজ কৰিব লাগিব, যোনখিনি আমি লিখিম সেইখিনি, মানে যোনখিনি পঢ়িম সেইখিনি আমি কি কৰিম, এপ্লাই কৰিম আৰু সেইখিনি লিখি চাম। নেক্সট ষ্টেপটো হৈছে যে আমি যেতিয়া সৰুতে, তোমালোকে মনত আছে হয়তো যে কিছুমান আমাৰ যোনবিলাক আমি সৰুতে ৰাইমছ পঢ়িছিলোঁ, কবিতা পঢ়িছিলোঁ, পয়েম পঢ়িছিলোঁ, তো সেইখিনি এতিয়ালৈকে মনত আছে। ইয়াৰ মেইন ৰিজনটো কি আছিলে, সেই সৰু থাকোঁতে কিন্তু আমি বহুতবাৰ ৰিভাইজ কৰিছিলোঁ। এটা কবিতাকে স্কুলত পঢ়াইছিল বহুতবাৰ, আমি ঘৰত আহিও আমি সেইখিনি পঢ়িছিলোঁ বহুতবাৰ, এনেও আমি ক'ৰবাত পথাৰেদি গৈ থাকিলে, খোজকাঢ়ি গৈ থাকিলে সেই কবিতাটো পঢ়ি গৈছিলোঁ। সেই ৰিভিজনৰ কাৰণে কি হৈছিল, আমাৰ এতিয়ালৈকে তোমালোকে চিন্তা কৰা, সেই ৰাইমছখিনি বা কবিতাখিনি আমি কিন্তু এতিয়া পঢ়ি দিব পাৰিম, হয়নে? আমি কিন্তু এতিয়াও পাহৰা নাই। মেইন ৰিজনটো হৈছে যে আমি সেই সময়ত ভালদৰে ৰিভিজন কৰিছিলোঁ। তাৰপিছত এতিয়াৰ যদি আমি কথা কওঁ, সেইখিনি ৰিভিজন এতিয়াতো তেনেকুৱা পচিবল নহয়, হয় নহয়? কাৰণ সৰু থাকোঁতে আমাৰ হয়তো তিনি চাৰিটা কবিতা আছিল বা ৰাইমছ আছিলে, সেইকেইটা আমি পঢ়ি পঢ়ি গোটেই বছৰটো কটাইছিলোঁ। কিন্তু আমাৰ তাত এইবাৰ মানে পঢ়িবৰ কাৰণে বহুত বিষয়বস্তু আছে, যোনখিনি আমি যদি কণ্টিনিউ যদি এনেকৈ ৰিভিজন দি থাকোঁ আমাৰ বহুত টপিক ৰৈ যাব। গতিকে আমি এতিয়া কি কৰিব পাৰোঁ, আমি উইকলি হওক বা মান্থলি হওক আমি এটা ৰিভিজন ৰাখিব লাগিব, একেবাৰে বাদ দিলে নহ'ব। ৰিভিজনটো হৈছে মেইন। ৰিভিজন যদি নকৰা তোমালোকে গোটেইখিনি পাহৰি যাবা, তাৰপিছত পঢ়া নপঢ়া একে কথা হ'ব। গতিকে ৰিভিজন কৰিব হ'লে আমি প্ৰথমতে আমি এটা শ্বেডিউল কৰিব লাগিব যে আমি মান্থলি ৰিভিজন কৰিম নে উইকলি ৰিভিজন কৰিম। তো যিয়ে নকৰা কিয়, তোমালোকৰ সেইটো তোমালোকৰ ওপৰত কথা যে তোমালোকৰ কিমানখিনি মানে পঢ়া, তোমালোকৰ শ্বেডিউলৰ ওপৰত কথা, কিন্তু মান্থলি বা উইকলি এটা ৰিভিজন ৰাখিব লাগে তোমালোকৰ। তাৰোপৰি যদি তোমালোকে এই ৰিভিজনৰ টাইমটো ৰিডিউচ কৰিব বিচাৰা, তোমালোকে এটা কাম কৰিব পাৰা, যে আমি এনেই ধৰ কেতিয়াবা বহি থাকোঁ, হয়নে, আমি কেতিয়াবা ক্লাছ আমাৰ নাথাকে, হয়নে, তো সেই সময়খিনিত বা এনেই আমি ঘৰতো বহি থাকোঁ, কোনবিনা কামত বহি থাকোঁ, তো সেই সময়খিনিত আমি যদি সেইখিনি ভাবি চিন্তা কৰোঁ, মুখে মুখে মাতা সেইটো কথা কোৱা নাই, আমি যদি সেইখিনি যোনখিনি পঢ়িলোঁ সেইটো কথা যদি এবাৰ চিন্তাও কৰিলোঁ, আমাৰ মাইণ্ডটো কিন্তু সেইটো বস্তু কেটছ কৰি ল'লে, মানে সেইটো বস্তু ৰৈ গ'ল মাইণ্ডত। কিবা এটা কথা যদি আমি চিন্তা কৰিলোঁ, সেইটো যোনটো বিষয়বস্তু, যোনটো টপিক মই পঢ়িলোঁ, যোনটো কুৱেশ্যন পঢ়িলোঁ, সেইটো কুৱেশ্যনৰ বিষয়ে যদি আমি এনেই আজৰি সময়ত যদি ভাবিও থাকোঁ, সেইখিনি কিন্তু আমাৰ মনত চিৰস্থায়ী হৈ যাব আৰু কেতিয়াও আমি নাপাহৰিম। তাৰোপৰি আমি যদি সেইখিনি ভাবাৰ পিছত কি হ'ব, সেইখিনি আমাৰ মনত ৰৈ গ'ল, তো সেইখিনি মনত ৰোৱাৰ পিছত আমি ৰিভিজনৰ দৰকাৰ নপৰিল, তো ৰিভিজনৰ টাইমটো অকণ ৰিডিউচ হৈ গ'ল, তো সেই টপিকটোত আমি বেলেগ এটা টপিকো পঢ়িব পাৰিম। তো গতিকে ৰিভিজনটোতো মাষ্ট, তোমালোকে সেইটো কৰিবই লাগিব। পঢ়া মনত ৰখাৰ নেক্সট ষ্টেপটো হ'ব, আমি যেতিয়া পঢ়োঁ, পঢ়াৰ সময়ত আমাৰ হয়তো কিছুমান ক্ৰিটিকেল বস্তু থাকে যোনবিলাক আমাৰ মনত ৰখাৰ অকণ দিগদাৰ হয়, তেনে ক্ষেত্ৰত আমি কিছুমান ডায়েগ্ৰামৰ ইউজ কৰিব পাৰোঁ। তাৰোপৰি আমি শ্বৰ্ট ট্ৰিক্স কিছুমান ইউজ কৰিব পাৰোঁ, লাইক এতিয়া আমি যদি জাষ্ট, মই এটা সৰু এটা এক্সাম্পল দিছোঁ, যেনেকৈ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, সেইটো আমি কি বুলি কওঁ, WHO বুলি কওঁ, শ্বৰ্ট ফৰ্মত আমি কি বুলি কওঁ, WHO বুলি কওঁ। তো আমি তেনেকুৱা শ্বৰ্ট ফৰ্মো কিছুমান বনাই ল'ব পাৰোঁ যাতে আমাৰ বেছি মনত ৰয়, গোটেইটো হয়তো আমাৰ ছিকুৱেঞ্চটো আমি পাহৰি যাব পাৰোঁ, তো তেনে ক্ষেত্ৰত আমি WHO, হয়নে, ইউনেস্কো, তো তেনেকুৱা বস্তুবিলাক আমি যদি শ্বৰ্ট ফৰ্মত বনাই লওঁ, সেইখিনি আমাৰ বেছি মনত ৰ'ব। আৰু মানে
আমি মানে পটককৈ আমি কি কৰিব পাৰিম, মনত পেলাব পাৰিম। তাৰোপৰি আমি যদি কিছুমান বস্তু আমাৰ দৈনন্দিন জীৱনৰ লগত আমি লিংক আপ কৰিব পাৰোঁ, আমি চোৱা যিকোনো বিষয়ৰ বস্তু হওক, ছায়েন্সৰ হওক বা যিকোনো বস্তু, আমি যদি যোনখিনি পঢ়ি আছোঁ সেইখিনি কিন্তু আমাৰ আমাৰ দৈনন্দিন জীৱনৰ যোনবিলাক আমি ইউজ কৰি আছোঁ বা যোনবিলাক বস্তু দেখি আছোঁ তাৰ লগত কিন্তু লিংক আছে, কিবা নহয় ক'ৰবাত ক'ৰবাত নহয় ক'ৰবাত সেইটো লিংক আছে। সেই লিংকটো যদি আমি মানে ভাবিব পাৰোঁ, কিবা এটা লিংক যদি আমি ভাবিব পাৰোঁ যে আমি দৈনন্দিন ইউজ কেনেকৈ কৰি আছোঁ বস্তুখিনি, সেইখিনি কথা আমাৰ ক'ত ইউজ হৈ আছে, সেইখিনি কথা যদি আমি চিন্তা কৰিব পাৰোঁ তেতিয়া কিন্তু বহুত দিনৰ মনত ৰয়। এতিয়া আমি যদি আৰু আৰু কিছুমান বস্তু আমি কওঁ, যে ধৰক এটা হিষ্ট্ৰীৰ কিবা এটা কেৰেক্টাৰৰ কথা কৈছোঁ, কিবা ধৰক এটা ৰজা এজনৰ কথা মনত ৰাখিব লাগে, তো ৰজা এজনৰ বিষয়ে আমি যদি কোনো এটা ফিল্মৰ যদি কোনো এটা কেৰেক্টাৰ আমি ধৰি ল'ব পাৰোঁ, সেই কেৰেক্টাৰটো মানে আমি যদি ভাবোঁ যে সেই ৰজাজন হয়তো তেওঁৰ নিচিনা আছিলে, বা আমি আশে পাশে কোনোবাৰ কাৰোবাৰ লগত যদি আমি সেইটো লিংক কৰোঁ যে হয়তো ৰজাজন তেনেকুৱা আছিলে, বা যিকোনো কেৰেক্টাৰৰ কথা কৈছোঁ অকল ৰজা বুলিয়ে নহয়, তো আমি যদি তেনেকৈ ইমেজিন কৰি লওঁ বস্তুটো, বা তেওঁ জিঅ'গ্ৰাফিৰ কথা কওঁ, তো জিঅ'গ্ৰাফি যোনবিলাক ধৰা প্লেচৰ কথা কোৱা হয় সেই প্লেচখিনি যদি আমি গুগলত চাৰ্চ কৰি চাই লওঁ যে প্লেচটো কেনেকুৱা, তেতিয়া কি হ'ব আমাৰ কিন্তু বেছি দিন মনত ৰ'ব সেইটো পাৰ্টিকুলাৰ টপিকটো। তো মনত ৰখাৰ নেক্সট ষ্টেপটো হৈছে যে আমি যোনখিনি পঢ়িলোঁ, যোনটো টপিক আমাৰ ক্লিয়াৰ হ'ল, সেইটো আমাৰ কি কৰিব পাৰোঁ, এবাৰ ডিছকাশ্যন কৰিব পাৰোঁ, এবাৰ আমাৰ ফ্ৰেণ্ডৰ লগতে হওক বা আমাৰ ঘৰৰ মানুহৰ লগতে হওক, আমি যদি সেইটো টপিক ডিছকাছ কৰিলোঁ সেইটো কিন্তু আমাৰ বেছিদিন মনত ৰ'ব। এতিয়া যদি আমি ধৰা কিবা এটা টপিক মোৰ পঢ়িলোঁ, যে মই ধৰিলোঁ যে ৱাটাৰ পলিউশ্যনৰ বিষয়ে মই পঢ়িলোঁ, সেই ৱাটাৰ পলিউশ্যনৰ বিষয়ে মই এতিয়া ফেমিলি মেম্বাৰ এজনক ক'লোঁ বা ফ্ৰেণ্ডছৰ লগত ক'লোঁ, সেইটো ডিছকাছ কৰিলোঁ, আৰু সেইটো ধৰা এতিয়া ৱাটাৰ পলিউশ্যনৰ বিষয়েতো পঢ়িছোঁ মই, তাৰপৰা কিদৰে আমি হাত সাৰিব পাৰোঁ, তাৰপৰা আমি কি কি পচিবিলিটিজ আছে, আমি কি কি কৰিব পাৰোঁ তাৰ ওপৰত, তো সেইখিনি কথা যদি অকণ ডিছকাছ কৰা যায় তেতিয়া সেইটো বস্তু আমি জানিবলৈ যেতিয়া আমাৰ ইচ্ছা হ'ব সেইটো বস্তু কেতিয়াও আমি নাপাহৰোঁ। মনত ৰখা হৈছে নেক্সট ষ্টেপটো হৈছে আৰু লাষ্ট ষ্টেপ হৈছে এইটো, তো আমি কি কৰোঁ মেক্সিমাম ছাত্ৰ ছাত্ৰীয়ে দেখা যায় যোনখিনি তেওঁলোকে সহজ পায় সেইখিনি কি কি কৰি থাকে, তেওঁলোকে ৰিভিজন দি থাকে, তেওঁলোকে পঢ়ি থাকে, কিন্তু যোনবিলাক টান টপিক আছে, যোনবিলাক মানে তেওঁলোকে বুজি পোৱা নাই, হয়তো কনফিউজন আছে তাত কিবা, সেইখিনি তেওঁলোকে লাষ্টত থৈ দিয়ে, পৰীক্ষাৰ আগত পঢ়িম, পৰীক্ষাৰ একমাহ আগত পঢ়িম, পৰীক্ষাৰ এদিন আগত পঢ়িম, তেনেকুৱা হয়। কিন্তু আমি পঢ়া যদি সেইখিনি যদি মনত ৰাখিবলৈ আছে আমি কি কৰিব লাগিব, আমি সদায় যোনবিলাক টান টপিকবিলাক আছে, যোনবিলাক ডিফিকাল্ট টপিক আছে সেইখিনি আমি অকল ক্লিয়াৰ কৰি ল'ব লাগিব, তাৰপিছত আমি সহজ টপিকলৈ যাব লাগিব। আমি যদি প্ৰথমতে সেই সহজখিনিকে পঢ়িলোঁ, আকৌ সেইখিনিকে ৰিভিজন দি থাকিলোঁ, জনাখিনিয়ে যদি পঢ়িয়ে থাকিলোঁ, আমি নজনাখিনি পঢ়িম কেতিয়া? সেইকাৰণে আমি বাৰে বাৰে কৈছোঁ তোমালোকক যে প্ৰথমতে তোমালোকে কি কৰিবা, যোনখিনি নজনা টপিক আছে সেইখিনিৰ ওপৰত ফ'কাছ কৰা, সেইখিনি যদি নাজানা সেইখিনি ক্লিয়াৰ কৰা, লাগিলে তোমালোকৰ যোনবিলাক নজনা আছে এক্সট্ৰা বহী এখন লৈ পেলাই তাত লিখি লোৱা বোলে এইখিনিখিনি টপিক মোৰ ক্লিয়াৰ হোৱা নাই, এইখিনি মই টপিক ক্লিয়াৰ কৰিব লাগিব, আৰু সেইখিনি টপিক ক্লিয়াৰ হোৱাৰ পিছতে তাত টিক মানে টিক মাৰি দিলা যে এইটো মোৰ টপিক ক্লিয়াৰ হ'ল। তো এনেদৰে যদি তোমালোকে যদি প্ৰথমতে নজনাখিনি জানি লোৱা, জনাখিনিটো আমি অলৰেডি জানোৱেই, গতিকে নজনাখিনি প্ৰথমতে ফ'কাছ কৰিবা, আৰু পৰীক্ষাৰ সময়তো নজনাখিনি আগত ৰিভিজন দি পেলাই পাছত জনাখিনি ৰিভিজন দিবা, তেতিয়া তোমালোকৰ বেছি মনত ৰ'ব। তো এইখিনি আছিলে পাঁচটা ষ্টেপ আমি পঢ়া মনত ৰখাৰ, তো তোমালোকে যদি এইখিনি এপ্লাই কৰা মই ভাবোঁ সেইখিনি তোমালোকৰ উপকৃত হ'ব পাৰিবা আৰু এক্সামত ভাল ৰিজাল্ট কৰিব পাৰিবা। তো আজিৰ ভিতৰতে কৰিলোঁ কি পচিং কেলাৰ।